হেল্ল' এভৰি ওৱান বহুত দিনৰ পিছত এটা ভিডিঅ' লৈ আহিছোঁ আৰু প্ৰথমতে সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু ধন্যবাদ যিসকলে মোক ইমান বেছি আজিলৈকে মৰম চেনেহ দি আছে মোৰ গা বেয়া বুলি খবৰ পায় আপোনালোকে মোক খবৰ লৈছিলে মোৰ সুস্বাস্থ্য কামনা কৰিছিলে আৰু আচলতে গা বেয়া মানে মোৰ কোনো এনেকুৱা চিৰিয়াছ একো প্ৰব্লেম নহয় মানে ছিজনেলে এইবোৰ আচলতে গম পাইছিলে নহয় বহুত দিনৰ পৰা ইয়াত যে বতৰ বেয়া হৈ আছিলে এই বৰষুণ এই বতাহ আকৌ ৰ'দ সেই সেনেকুৱা মাজতে মানে প্ৰথমতে বাহিৰো অলপমান চৰ্দি আৰম্ভ হৈছিলে যোৱা দুসপ্তাহৰ পৰা আৰু তাইৰ যিহেতু পৰীক্ষা চলি আছিলে ফাইনেল এক্সাম চলি আছে আৰু সেইকাৰণে তাইক চম্ভালি মই ইমান তাইক মানে গুৰুত্বপূৰ্ণ অৱস্থা হ'ব নিদিলোঁ গতিকে ইমান বেছি প্ৰব্লেম হ'ব নিদিলোঁ আৰু তাইক কিন্তু তাৰ পাছতে মানে যোৱাটো শনি দেওবাৰৰ পৰা মোৰ মানে অলপমান ভিতৰৰ ভিতৰৰ গাটো বেয়া লাগি আছিলে যেন চৰ্দি হ'ব সেনেকুৱা এটা হৈ আছিলে অনুভৱ তাৰপাছতে সোমবাৰে সোমবাৰৰ পৰা অলপমান গাটো মানে পাছবেলাৰ পৰা অলপমান বেয়া হ'বলৈ আৰম্ভ কৰিলে আৰু তাৰপিছতে আৰু যিহেতু আপোনালোকে যিহেতু মানে জানে যে মোৰ অলৰেডি মানে অকণমান গাটো প্ৰব্লেম আছেই মোৰ বেক পেইন আছে মোৰ কঁকালৰ অলপমান প্ৰব্লেম আছে সেইকাৰণে মানে অকণমান এনেকুৱা জ্বৰ চৰ্দি হ'লে মানে মোৰ অকণমান বেছি গাটো বেয়া হৈ যায় সেইকাৰণে মই অকণমান মানে ফোনটোৰ পৰা দূৰত আছিলোঁ কাৰণ ফোন চোন চাই থাকিলে মোৰ বিশেষকৈ পিঠি চিঠিবোৰ বেছি বিষায় ডিঙি চিঙিবোৰ সেইকাৰণে মানে অলপমান মই ফোনটোক এভইড কৰি আছিলোঁ এটা সপ্তাহ মানে কমপ্লিট নিজকে ৰেষ্ট দিলোঁ আৰু আপোনালোকে মোক ইমান বেছি মৰম চেনেহ কৰি ৰাখিলে এই এসপ্তাহত সেইকাৰণে মই বহুত বেছি ভাল পালোঁ এতিয়া সুস্থ মই ক'ব গ'লে বহুতখিনি সুস্থ বাৰু আৰু আৰু যোৱাটো এসপ্তাহটো মানে এনেদৰে অলপমান কিবা কিবি কাম কৰি আছিলোঁ বহুত মানে বিশেষ একো স্পেচিয়েল একো নহয় ঘৰতে আছিলোঁ যিহেতু আৰু যিটো এগৰাকী মাতৃ এয়া ৰাতিপুৱা কামখিনিতো মই যেনেকুৱা মানে হ'লেও কৰিবই লাগিব বিশেষকৈ মানে পাহিৰ স্কুলৰ ব্ৰেকফাষ্টটো বাকীখিনি কাম ন' ডাউট মানে হাজবেণ্ডে কৰি দিয়ে হেল্প কৰি দিয়ে কিন্তু পাহিৰ টিফিনটোৰ কাৰণে মই কৰিবই লাগে কাৰণ সেইটো আৰু এটা স্পেচিয়েল বস্তু হয় কাৰণ তাই যি টি হ'লে মানে ধৰক খাবলৈও পচন্দ নকৰিব পাৰে আৰু আমি মাতৃভোৰেতো সদায়টোৱে বিচাৰোঁ যে ল'ৰা ছোৱালীয়ে স্কুলত যি নহওক ভালকৈ খাই আহক সেইকাৰণে ৰাতিপুৱাখিনি অকণমান সময় মই এনাৰ্জি গোটাই লৈ তাইক ৰেডি কৰি দিওঁ আৰু এয়া দেখিছে লাহেকৈ বতৰটো ভাল হ'বলৈ আৰম্ভ কৰিছে আৰু যেনেদিন যোৱাটো সোমবাৰে আমাৰ ঘৰলৈ আহিছিলে অসমৰ পৰা মোৰ একেবাৰে চাইল্ডহুড ফ্ৰেণ্ড এগৰাকী আৰু তাইৰ হাজবেণ্ড এয়া তাহাঁতৰ কাৰণে মই কিবা কিবি অলপমান প্ৰিপেয়াৰ কৰি আছিলোঁ তাৰে অলপ অলপ ক্লিপ কৰি ৰাখিছিলোঁ মানে পিছত গাটো যিহেতু লাহে লাহে বেয়া হ'ব হৈছিলে আৰু তাহাঁতিক মানে ইমান বছৰৰ পিছত লগ পোৱাৰ কাৰণে মোৰ মানে বহুত এনেকুৱা দীঘলীয়া ভিডিঅ' কৰিবই নহ'ল তাহাঁতৰ লগত আচলতে মই পাহৰিয়েই থাকিলোঁ তাহাঁতৰ লগত বহি কথা পাতি মানে হেৰি কৰি থাকোঁতে আৰু তাহাঁতিও যিহেতু বহুত কম সময়ৰ কাৰণে আহিছে মই তাহাঁতৰ ডিনাৰৰ কাৰণে মাতিছিলোঁ আৰু সেয়া কথা পাতি ডিনাৰ কৰি আকৌ নেক্সট লাখত তাহাঁতৰ আকৌ বেলেগ ক'ৰবাত ফুৰিবলৈ যাবলৈ প্লান আছিলে সেইকাৰণে বহুত বেছি সময়তো আমাক আমি মানে এনেকুৱা ৱেষ্ট কৰিব নহ'ল কথা পাতি থাকোঁতে গ'ল আৰু এয়া মই অকণমান চিকেন বনাইছিলোঁ এয়া দৈৰ লগত অলপমান আলু দিছোঁ দৈৰ লগত এয়া অলপমান লাইট মানে গ্ৰেভি এটা কৰিছিলোঁ আৰু বিলাহী লগত মাছৰ অলপমান জোল কৰিছিলোঁ অলপ অকল মানে বিলাহী আৰু পিঁয়াজৰ সৈতে আৰু তাৰপাছতে তিল দিয়া অলপমান গাহৰি কৰিছিলোঁ শুকান তাৰপিছত এইফালে দাইল আৰু এইফালে মাংস এইখিনিও ৰেডি হৈ গ'ল তাহাঁতি অহাৰ আগতে মাত্ৰ এয়া মই ভাতটো পাতি দিছোঁ আৰু বাকী যে সকলোখিনি এয়া ৰেডি হৈ গ'ল আৰু এয়া কেইখনমান ফটোয়ে লগাই দিছোঁ তাইৰ লগত আমি আমাৰ ওচৰৰ যিখন পাৰ্ক আছিলে যে সেইটো এটা টুৰিষ্ট স্পট হয় তাতে আমি গৈছিলোঁ ডিনাৰৰ পাছতে অলপমান বতৰটো ভাল কৰিছিলা পাছবেলা সময়ত সেইকাৰণে তাতে গৈ তাহাঁতকো দেখুৱালোঁ অলপমান ফটো চটো কৰিলোঁ আৰু বাকী সময়খিনি মই কোৱা নাই জানো যে কথা পাতোঁতে আমাৰ পাৰ হৈ গুচি গ'ল আৰু আজিৰ ভিডিঅ'টো সকলোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ মই আকৌ ৰেগুলাৰ ভিডিঅ' দি থাকিবলৈ ট্ৰাই কৰি থাকিম বাৰু বাই